আমি এতিয়া নগাঁও সদৰ আৰু নগাঁও প্ৰটেকশ্যন আমি গোটেই ষ্টাফ আহিছোঁ আমাৰ সংমণ্ডল বন বিষয়াৰ নিৰ্দেশ মতে। আমি এইকেইদিন হাতীৰ লগতে আছোঁ, আপোনালোকে দেখিছেই। আজি আমি এতিয়া মানে পাহাৰৰ ফালে খেদিবলৈ যত্ন কৰিম, সেইকাৰণে আজি আমি মানে গোটেই সোনকালে আমি ইয়াত উপস্থিত হৈছোঁ। এতিয়া কিমান হাতী আছে ইয়াতে? ইয়াতেতো অনুমান কৰা হয়তো 200ৰ ওপৰত হাতী আছে, মানে তেনেকৈ অনুমান কৰা হয়। হাতীৰ কাৰণেও সংকটত, কাৰণ ইলেক্ট্ৰিফিকেশ্যন হৈ বহুত হাতী মৰিছে বা ট্ৰেইনৰ খুন্দাত হাতী মৰিছে, এই ক্ষেত্ৰত কিছু বন বিভাগে ব্যৱস্থা ল'ব লাগিব। এনে ক্ষেত্ৰত আপোনালোকে কিমান কেনেধৰণে ব্যৱস্থা? এইখিনিত আমাৰ ব্যৱস্থা লোৱা হৈছে। আমাৰ সংমণ্ডল বন বিষয়াই ৰেলৱেৰ লগত কথা পাতি তেখেতসকলক নিৰ্দিষ্ট কিছুমান জেগা দেখুৱাই দিয়া হৈছে, তাতে ট্ৰেইনৰ স্পীড কমাবলৈ দিয়া হৈছে, আমাৰ পত্ৰযোগেও জনোৱা হৈছে। তথাপিতো এতিয়া ৰাতি ঘপককৈ গৈ পালে মানে ট্ৰেইনত নিয়ৰ বেছি হয়, গতিকে তেনেকৈ মানে আজি মৰিল বুলি সন্দেহ কৰা হৈছে। আৰু আমি আজি এমাহ ধৰি হাতীৰ লগতে মানে যথেষ্ট চেষ্টা কৰিছোঁ জংঘললৈ পঠাব পাৰি নেকি, তাতেদি যায় হাতীখিনিক যাব দিব লাগে, আৰু ওচৰৰ গাঁৱৰ চাপিলে অলপ জুই চুই দেখুৱাই অলপ আঁতৰাই দিব লাগে। কিন্তু এতিয়া বিশেষকৈ তেওঁৰ খাদ্য সন্ধানত এতিয়া লাহে লাহে নৰাবিলাক, কেঁচা নৰাবিলাক খাবলৈ ধৰিছে, আৰু কেঁচা নৰা এতিয়া মই আপোনালোকে দেখিছে চাগে, সম্পূৰ্ণ ৰাইজে ধানখিনি চপাই ঘৰলৈ নিবলৈ সক্ষম হ'ল।